Do you think it is very difficult to make a sentence in English? If you think so, then আপোনালোকৰ বাবে আমি এই ভিডিওটো লৈ আহিছো। ইয়াত আমি আপোনালোকক শিকাম কেনেকৈ আপোনালোকে ইংলিছত simple sentences construct কৰিব পাৰে। অৰ্থাৎ ইংলিছত এটা সেন্টেন্স বনাওঁতে ইয়াৰ ভিতৰত থকা সিক্ৰেট আইডিয়াটো কি? ইংলিছত যিকোনো এটা সেন্টেন্স বনাওঁতে ইয়াৰ মোস্ট ইম্পৰ্টেন্ট বস্তুটো হৈছে ভাৰ্ব। অৰ্থাৎ ভাৰ্ব নোহোৱাকৈ আমি ইংলিছত কোনো সেন্টেন্স বনাব নোৱাৰো। And it is impossible. আৰু আমি only এটা ভাৰ্ব ইউজ কৰি এটা simple sentence বনাব পাৰো। আৰু এই simple sentence বোৰ আমি তেতিয়াহে ব্যৱহাৰ কৰিম যেতিয়া আমি কাৰোবাক কিবা এটা কৰিবলৈ কওঁ। For example, run, sit, work. এই তিনিটা হৈছে ভাৰ্ব। আৰু ইহঁতৰ দ্বাৰা গঠিত সেন্টেন্স বোৰ হৈছে simplest complete sentences in English. আৰু simplest মানে সকলোতকৈ সহজ আৰু কমপ্লিট সেন্টেন্স বুলি কৈছো আমি ইয়াত। কাৰণ কমপ্লিট সেন্টেন্স তেতিয়াহে হ'ব যেতিয়া এই সেন্টেন্সটোৱে কিবা এটা সম্পূৰ্ণ ভাৱ প্ৰকাশ কৰিব। আৰু এই ক্ষেত্ৰতো ৰান বুলি কওঁতেও আমি বুজি পাইছো যে দৌৰিব কোৱা হৈছে। গতিকে এটা ভাৰ্বেৰেও আমি এটা সেন্টেন্স বনাইছো। ঠিক তেনেদৰে সিট বুলি কওঁতেও আমি বুজি পাইছো বহিব কোৱা হৈছে। আৰু ওয়ার্ক বুলি কওঁতেও আমি বুজি পাইছো যে কিবা এটা কৰিব বা কাম কৰিব কোৱা হৈছে। আৰু ইংলিছত এনেকৈ বনোৱা সেন্টেন্সবোৰে হ'ব simplest complete sentences. অৰ্থাৎ ই একোটা সম্পূৰ্ণ বাক্য। Of course, most of the sentences ইয়াতকৈ বেছি দীঘল। আৰু এটা ওয়াৰ্ডতকৈ বেছি দীঘল সেন্টেন্স এটা বনাবলৈ আমি সেন্টেন্সটোৰ একদম সন্মুখতে এটা সাবজেক্ট ব্যৱহাৰ কৰিম। আৰু এই সাবজেক্টটো সেন্টেন্সটোৰ এটা নাউন হ'ব পাৰে বা প্ৰনাউন হ'ব পাৰে। আৰু ই ভাৰ্বৰ লগত ব্যৱহাৰ হৈ এটা কমপ্লিট সেন্টেন্স সৃষ্টি কৰিব। অৰ্থাৎ এই সেন্টেন্সটোৰ প্যাটাৰ্ন হ'ব সাবজেক্ট প্লাস ভাৰ্ব। ফৰ এক্সাম্পল, he runs, she left. এই দুইটা সেন্টেন্সতে runs আৰু left হৈছে ভাৰ্ব। আৰু ইহত দুইটাৰ সন্মুখতে he আৰু she ব্যৱহাৰ হৈছে। আৰু এই দুইটা হৈছে প্ৰনাউন। আৰু এই প্ৰনাউন দুটাই হ'ব সেন্টেন্স দুটাৰ সাবজেক্ট। আৰু আমি বুজি পাইছো যে he runs বুলি কওঁতে he দৌৰে, she left বুলি কওঁতে তাই গুচি গৈছিল। অৰ্থাৎ দুইটা সেন্টেন্সে এটা কমপ্লিট সেন্টেন্স হ'ব আৰু ইহত দুইটাই মিনিংফুল সেন্টেন্স হ'ব। কিন্তু আমি দেখিছো যে এই দুটা শব্দৰে সৃষ্টি হোৱা সেন্টেন্সবোৰতো এটা লিমিটেশন আছে। অৰ্থাৎ ইহতৰ জৰিয়তেও আমি বহুত বেছি কথা ক'ব নোৱাৰিম। So let's add a little more information. For example, আমি আগৰ সেন্টেন্সটো লৈছো he runs. এই সেন্টেন্সটোৰ লগত আমি কি এনেকুৱা শব্দ ব্যৱহাৰ কৰিলে সেন্টেন্সটো আৰু বেছি দীঘল হ'ব? আমি ক'ব পাৰো যে he runs with his friends. অৰ্থাৎ he তাৰ বন্ধুসকলৰ লগত দৌৰিব যায়। বা আমি এনেকৈও ক'ব পাৰো he runs with his friends every morning. অৰ্থাৎ he তাৰ বন্ধুসকলৰ লগত সদায় ৰাতিপুৱা দৌৰিবলৈ যায়। সব এই গোটেইকেইটা সেন্টেন্সতে আমি কিছুমান নতুন শব্দ ব্যৱহাৰ কৰিছো। ইহতৰ ব্যৱহাৰে সেন্টেন্সটো অধিক দীঘল কৰিছে আৰু একোটা মিনিংফুল সেন্টেন্সও কৰিছে। অৰ্থাৎ আমি দেখা পোৱা ইংলিছৰ বহুত দীঘল সেন্টেন্সবোৰত এনেকুৱা ধৰণৰ বহুত বেছি ইনফৰমেশন সোমাই থকাৰ বাবে ইয়াক দীঘল দেখা যায়। আৰু আপুনিও এনেকৈ দীঘল সেন্টেন্স বনাব পাৰে। এইবাৰ আমি আহিছো এটা বেলেগ টপিকলৈ। আৰু এইটো হৈছে কমপ্লিমেন্টস। কমপ্লিমেন্টছৰ কাম হৈছে সেন্টেন্স এটা কমপ্লিট কৰা বা ফিনিশ কৰা। এতিয়ালৈকে আমি পাই আহিছো ৰান ভাৰ্বটো অকলে ব্যৱহাৰ কৰিও আমি এটা কমপ্লিট সেন্টেন্স পাব পাৰো বা ইয়াৰ লগত আমি বেলেগ ইনফৰমেশনো এড কৰিব পাৰো। বাট বেছিভাগ ক্ষেত্ৰতে আমি এনেকুৱা কৰিব নোৱাৰো। অৰ্থাৎ যিকোনো এটা সেন্টেন্স সাবজেক্ট প্লাস ভাৰ্ব হলেও ই কমপ্লিট নহবও পাৰে। ফৰ এক্সাম্পল, she likes, he wants, we go. এই গোটেইকেইটাতে আমি লক্ষ্য কৰিলে পাম সাবজেক্ট প্লাস ভাৰ্ব আছে। কিন্তু ইহত এটাও কমপ্লিট সেন্টেন্স নহয়। ইয়াৰ কাৰণটো ক'ব পাৰিবনে? So look at the first sentence. She likes. তাই ভাল পায়। But she likes what? অৰ্থাৎ তাই ভাল পায়। কিন্তু কি ভাল পায়? তাৰ পিছত আমি চাম he wants. He বিচাৰে। But he wants what? অৰ্থাৎ he কি বিচাৰে? আৰু ইয়াৰ পিছত আহিছে we go. আমি যাওঁ। But we go where? অৰ্থাৎ আমি ক'ত যাওঁ? অৰ্থাৎ ইয়াৰ বিষয়ে আমাক একো কোৱা হোৱা নাই। আমি যদি চাওঁ she likes. She has to like something. অৰ্থাৎ তাইটো কিবাটো ভাল পাব লাগিব। He wants বুলি কওঁতে he কিবাটো বিচাৰিব লাগিব।
বা উই গো বুলি কওঁতে আমি কৰবাতটো যাব লাগিব কিন্তু তাৰ বিষয়ে আমাক একো কোৱা হোৱা নাই গতিকে ইহত গোটেইকেইটা ইনকমপ্লিট হৈ আছে বা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰা নাই আৰু ইহত গোটেইকেইটাৰ পিছত আমি কিছুমান কমপ্লিমেন্টস ব্যৱহাৰ কৰিম আৰু তাৰ ফলত এই গোটেইকেইটা এটা কমপ্লিট সেন্টেন্স হ'ব আমি ফাৰ্স্ট এক্সাম্পলটো লৈ চাইছো she likes dash অৰ্থাৎ এই খালি ঠাইখিনিত আমি কি এনেকুৱা পসিবল কমপ্লিমেন্টস ব্যৱহাৰ কৰিব পাৰো যাৰ দ্বাৰা ই এটা কমপ্লিট সেন্টেন্স হয় আমি ক'ব পাৰো she likes swimming অৰ্থাৎ তাই সাঁতুৰি ভাল পায় she likes to wake up early in the morning অৰ্থাৎ তাই ৰাতিপুৱা খুব সোনকালে উঠি ভাল পায় she likes to listen to music তাই গান শুনি ভাল পায় আৰু এইকেইটা হৈছে আমাৰ ফালৰ পৰা দিয়াহে কমপ্লিমেন্টস আপুনিও এনেকুৱা নিজৰ মনত বা সিচুৱেচন অনুসৰি এনেকুৱা কমপ্লিমেন্টস ব্যৱহাৰ কৰিব পাৰে এইবাৰ আমি আগৰ সেন্টেন্সটো লৈ পুনৰবাৰ মন কৰিছো she likes to wake up early in the morning but আমি she likes to wake up বুলি ক'ব নোৱাৰো যদিও ই গ্ৰামাটিক্যালি কাৰেক্ট কাৰণ ইংলিছত যিকোনো এটা সেন্টেন্স গ্ৰামাটিক্যালি কাৰেক্ট হলেও ই এটা কমপ্লিট সেন্টেন্স নহব পাৰে কাৰণ কমপ্লিট সেন্টেন্স হ'বলৈ হলে ই এটা মিনিং বা অৰ্থ প্ৰকাশ কৰিব লাগিব কিন্তু ইয়াত আমি দেখিছো she likes to wake up বুলি কওঁতে তাই সাৰ পাই ভাল পায় কিন্তু এইটোতো কোনো মিনিং প্ৰকাশ নকৰিব বা ই এটা অৰ্থপূৰ্ণ বাক্য নহব আমি ইয়াৰ পিছত এড কৰিছো she likes to wake up early in the morning তেতিয়াহে ই গৈ এটা মিনিংফুল সেন্টেন্স হৈছে অৰ্থাৎ ইয়াৰ পৰা আমি এটাই কথা ক'ব পাৰো যে ইংলিছত বহুত ওয়াৰ্ড জানিলেই নহব সেই শব্দবোৰ আমি মিনিংফুলি সেন্টেন্স এটাত ব্যৱহাৰ কৰিবও জানিব লাগিব বা আমি জানিব লাগিব এটা ওয়াৰ্ডৰ পিছত নেক্সট কোনটো ওয়াৰ্ড ব্যৱহাৰ কৰিলে সেন্টেন্সটো এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিব ঠিক একেই কথা প্ৰযোজ্য he wants আৰু we গৰ ক্ষেত্ৰতো ইহত দুইটাই কমপ্লিট সেন্টেন্স নহয় আৰু ইহতৰ পিছত আমি যিকোনো কমপ্লিমেন্টস ব্যৱহাৰ কৰি ইহতক একোটা কমপ্লিট সেন্টেন্স বনাব পাৰো আৰু আজিলৈ আমি ইয়াৰ দায়িত্ব আপোনালোকৰ ওপৰত এৰিছো আপোনালোকে আমাক কমেন্ট বক্সত গৈ ইহত দুইটাৰ পিছত নিজৰ মতে বিচাৰি কমপ্লিমেন্টস ব্যৱহাৰ কৰি আমাক জনাব So guys, আমাৰ ইংলিশ শিকোৱা পদ্ধতিটো বাৰু কেনেকুৱা লাগিছে যদি ভাল লাগিছে তেনেহলে আমাৰ ভিডিওটো লাইক কৰিব আৰু ইয়াক শেয়াৰ কৰিব আৰু আজিটো আমি শিকিলো কেনেকৈ এটা সিম্পল সেন্টেন্স বনাব পাৰি আৰু আমি আমাৰ নেক্সট ভিডিওটোত লৈ আহিম কেনেকৈ আপোনালোকে এটা কমপ্লেক্স সেন্টেন্স বা এটা কঠিন বাক্য বনাব পাৰে আৰু তাৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব So guys, thank you very much. We will meet in our next video.